এইখিনি হৈছে টেঙা মিঠা জলা সোৱাদৰ আম পাপৰ সকলোতকৈ ডাঙৰ কথাটো হৈছে কি এই আম পাপৰখিনি অতি সহজে মই ঘৰত প্ৰস্তুত কৰিছোঁ আৰু এইখিনি প্ৰস্তুত কৰোঁতে ইয়াতে চেনি তেল বা অন্য কিবা প্ৰিজাৰ্ভেটিভ একোৱে ব্যৱহাৰ কৰা নাই প্ৰাকৃতিকভাৱে এইখিনি প্ৰস্তুত কৰিছোঁ আৰু এই আম পাপৰখিনি ডাঙৰ সকলে মুখৌদ্ধি হিচাপে খাব পাৰে কৰবালৈ গলে এই ধৰণে বটলত লৈও যাব পাৰিব আৰু এই আম পাপৰখিনিৰ আটাইতকৈ ভাল লগা কথাটো হৈছে কি সৰু ল'ৰা ছোৱালী যদি কাৰোবাৰ ঘৰত আছে আৰু সেই সৰু ল'ৰা ছোৱালীবোৰে চকলেট খাব খুবকে বিচাৰে তেতিয়াহলে বজাৰত কিনা সেই অস্বাস্থ্যকৰ চকলেটসমূহৰ পৰিৱৰ্তে এই আম পাপৰখিনি চকলেট হিচাপে সৰু ল'ৰা ছোৱালীয়ে কিন্তু খাই যথেষ্ট ভাল পাব মই গম পাইছো এতিয়া বহুতৰে জানিব মন গৈছে কি ধৰণেনো মই আম পাপৰখিনি বনাইছো আৰু কি ধৰণে এইখিনি সংৰক্ষণ কৰি থব পাৰি বহু দিনলৈ হয়নে তেতিয়াহলে দেৰিনো কিহৰ আহকচোন বাৰু ভিডিঅটো নিশ্চয় শেষলৈকে চাই থাকক নমস্কাৰ মই প্ৰিয়ংকা আশা কৰো আপোনালোক সকলো বহুত ভালে কুশলে আছে আৰু আপোনালোক সকলোকে মই অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ জনালো মোৰ ভিডিঅ'সমূহক ইমান সুন্দৰভাৱে আগবাঢ়ি লোৱাৰ বাবে আম পাপৰ বনাবৰ কাৰণে আমাৰ ঘৰৰ গছডালৰ তলত এই ধৰণে সদায় ঢেৰ আম সৰি থাকে আমখিনি প্ৰথমতে মই বুটলিব গলো আৰু চাওকচোন মই আম বুটলিব আহোঁতে মোৰ লগত পিছে পিছে কোনে আহিছে এইটো মানে লুলুটো মেকুৰী পোৱালিটো যে মাক নাছিলে সি সেনেকুৱাই মই যিফালে যাওঁ মোৰ পিছে পিছে দৌৰি থাকে এতিয়া এই আমবিলাক বুটলি লৈছো দেখিছেনে কিমান আম হৈছে এই গোটেইখিনি আমৰ বাৰু আম পাপৰ নবনাওঁ কিছুমান আমৰ মই আমৰ আচাৰো বনাম আৰু আম পাপৰ বনাবৰ কাৰণে মই আধা পকা আমবিলাক লৈছো কাৰণ কিয় আধা পকা আমবিলাক অকমান যে সেই টেঙা মিঠা সোৱাদৰ থাকে তেনেকুৱা আমৰ মানে আম পাপৰ বনাবৰ কাৰণে বহুত বেছি ভাল হয় এয়া দেখিছেনে কিমান এখিনি আম লৈছো এই গোটেইখিনি আম মই ধুনীয়াকে বাকলি গুচাই এই ধৰণে সৰু সৰু টুকুৰা কৰি লৈছো আৰু এই টুকুৰা কৰি লোৱা আমখিনি এতিয়া ডাঙৰ মিক্সিৰ বাচনটোত মই একদম ভালদৰে গুড়া কৰি লম আৰু এইখিনি গুড়া কৰোতে কিন্তু ইয়াতে পানী মই অকমানো ব্যৱহাৰ কৰা নাই যিহেতু আমখিনি ৰসাল আমৰ নিজৰ ৰস আছে ইয়াতে পানী দিব নালাগে আৰু পানী দিলে কিন্তু আম পাপৰ বনাবৰ কাৰণে পিছত সমস্যা হ'ব মিক্সিত গুড়ি কৰি লোৱাৰ পিছত চাওক আমাৰ আমখিনি একদম এইধৰণে ধুনীয়াকে পিউৰে হৈ গৈছে কিন্তু ইয়াতে এতিয়া অকণমান গোটা গোটা অংশ আছে সেইকাৰণে এইখিনি মই চেকি ল'ব লাগিব মানে গোটা গোটা অংশ থাকিলে আম পাপৰ বনাবৰ কাৰণে দিগদাৰী হ'ব সেইকাৰণে চালনীখনত এইধৰণে গোটেইখিনি মানে পিউৰি কৰি লোৱা আম মই ধুনীয়াকে চেকি ল'লো এতিয়া এই আমখিনিত কিন্তু গোটা গোটা অংশ অলপো নাই আমাক মানে আম পাপৰ বনাবৰ কাৰণে এনেকুৱা ধৰণেৰে আমৰ পিউৰে লাগে এয়া আপোনালোকৰ লগত কথা পাতি পাতি চাওক গেছত মই কেৰাহীটো বহাই দিছো আৰু ইতিমধ্যে কেৰাহীটো গৰম হৈ গৈছে আৰু এইখিনি হৈছে পিউৰি কৰি লোৱা আম এতিয়া কেৰাহীটো গৰম হোৱাৰ লগে লগে ইয়াতে মই তেলো দিয়া নাই মানে একো বস্তুৱে দিয়া নাই কেৰাহীটো গৰম হোৱাৰ লগে লগে পিউৰে কৰি লোৱা আমখিনি গোটেইখিনি ইয়াতে মই এয়া ঢালি দিলো কিন্তু ঢালি দিওঁতে অলপ সাৱধান হ'ব লাগিব দিয়কচোন গাছি টিকি পৰিব পাৰে মানে এতিয়া আমাৰ কাম হ'ব জুইটো অলপ সময় বঢ়াই ৰাখিব আৰু অলপ সময় বঢ়াই ৰখাৰ পিছত যেতিয়া এই মানে পিউৰে আমখিনিত এই ধৰণে বুৰবুৰণি উঠিব তাৰমানে এইখিনি উতল আহিছে এতিয়া ঢাকোন দি থৈ দিম আৰু মাজে মাজে এইখিনি লৰাই থাকিম কাম হ'ব বৰ্তমান আমাৰ সেইখিনিয়ে এইখিনি লৰাই থাকিব লাগিব নহ'লে কিন্তু একদম কেৰাহীৰ তলিত বহি যাব আমাৰ আম পাপৰখিনি খাবলৈ যাতে আৰু অতি বেছি সোৱাদ লগা হয় সেইকাৰণে ইয়াতে কেইটামান বস্তু মই সংযোজন কৰিম বস্তুখিনি হৈছে আধা চামুচ গোটা চফ আধা চামুচ জিৰা আধা চামুচ গোটা ধনিয়া সেইকেইটামান জালুক এটা শুকান জলকীয়া আৰু অকণমান ষ্টাৰ এনিছ এই সামগ্ৰীখিনিৰ নাম মই ওপৰতো লিখি দিছো আৰু এই গোটেইখিনি বস্তু শুকান কেৰাহী এটাত সেকি লৈ এই ধৰণে মই গুড়া কৰি লম আৰু এটা কথা এই গুড়াখিনিও কিন্তু একদম পাউডাৰ যেন হ'ব লাগিব ইয়াতে মানে অকণমানো গোটা গোটা অংশ থাকিব নালাগিব আৰু আম পাপৰত দিবৰ কাৰণে নিমখ হিচাপে মই ব্যৱহাৰ কৰিম কিন্তু কলা নিমখ দিলে সোৱাদটো যথেষ্ট ভাল হ'ব আৰু এয়া চাওক মই যে হেতাখনেৰে দেখাই আছো আমৰ পিউৰেখিনি সিমানখিনিৰ পৰা কমি কমি এইখিনি হৈছে এইখিনি আৰু ডাঠ হ'ব লাগিব এইখিনি গতিকে মই আৰু অলপ সময় মানে ঢাকোন দি এইধৰণে লৰাই থাকিম আৰু এইখিনি নমাবলৈ এতিয়া পাঁচ ছয় মিনিটমান আছে এতিয়া ইয়াতে মই যোগ কৰি দিলো কলা নিমখখিনি আৰু সেইখিনি যে জালুক গোটা জিৰা গোটা ধনিয়া মই যে কৈছিলো শুকান কেৰাহী এটা থাকি গুড়া কৰি লৈছিলো সেইখিনি যোগ কৰি দিলো যোগ কৰি দি ভালদৰে লৰাই দিছো নিমখ মই কিয় শেষৰ ফালে দিছো জানেনে কাৰণ কিয় এইখিনি বস্তুৰ পৰিমাণটো কমি কমি গৈ থাকিব নহয় প্ৰথম অৱস্থাত নিমখ দিলে মানে নিমখটো বেছিও হ'ব পাৰে সেইকাৰণে আৰু এটা ডাঙৰ কথা এইখিনি কিন্তু খুব চিটিকে দিয়ক লাষ্টৰ ফালে গতিকে এইখিনি লৰাই থাকোতে সাৱধান হ'ব লাগিব আৰু ৰক্ষা কবজৰ দৰে মানে সেই কেৰাহীৰ ঢাকনখন গাৰ ফালে লৈ থাকিব লাগিব মই তেনেকে লৈ মানে এইখিনি প্ৰস্তুত কৰিছো আৰু এইখিনি এতিয়া নমাব হৈ গৈছে এতিয়া যিসকলে আম পাপৰ বনাই পোৱা নাই আজিলৈ তেওঁলোকক কৈছো এইখিনি যে নমাব হৈছে আপোনালোকেনো কেনেকে গম পাব এটা অনুমান কৰি শেষৰ ফালে এইধৰণে হাতত লৈ চাব মানে দুটা আঙুলিৰ মাজত লৈ চাব আমখিনিৰ খুব আঠা আঠা ভাৱ এটা হোৱা যেন আপোনালোকে গম পাব এয়া চাওক আঠা আঠা ভাৱ এটা হৈছে মানে তাৰমানে এইখিনি নমাব হৈ গৈছে আৰু এতিয়া এইফালে লৈ লৈছো মই কলপাত দুখিলা আপোনালোকে কলপাতৰ সলনি ষ্টীলৰ কাঁহীও ল'ব পাৰে কিন্তু কলপাত যদি লয় নহয় বেছি সুবিধা হ'ব কিয় সুবিধা হ'ব কৈ আছো মই লাহে ধীৰে এতিয়া এই কলপাত কেইখিলাত মই সেই যে কেৰাহীত প্ৰস্তুত কৰিছো আম পাপৰৰ কাৰণে মানে আমৰ পিউৰীখিনি
সেই আমৰ পিউৰিখিনি কলপাতত ধুনীয়াকে লম আৰু চামুচ এখনেৰে এই ধৰণে ধুনীয়াকে বহলাই দিম। বেছি পাতলাও নকৰো, তৰপটো বেছি ডাঠো নকৰো, এটা মধ্যমীয়া ধৰণৰ কৰি মানে এই ধৰণে মই বহলাই দিম। এয়া যে মই এই কামটো কলপাতত কৰি আছো, আপোনালোকে যদি ইচ্ছা কৰে ষ্টীলৰ কাঁহীটো কৰিব পাৰিব। যাৰ ধৰক কলপাত নাই মানে ঘৰৰ ওচৰত, ষ্টীলৰ কাঁহীত কৰিলে মাত্ৰ একদম পাতলকে কেঁচা সৰিয়হৰ তেল অকণমান যদি আপোনালোকে মুচি দিয়ে তেতিয়া আপোনালোকৰ বেছি সুবিধা হ'ব। এয়া চাওঁ আপোনালোকৰ লগত কথা পাতি পাতি দুইখন কলপাততে মই এই আমৰ পিউৰেখিনি মানে ধুনীয়াকে এই ধৰণে বহলাই দিলো। প্লাষ্টিকৰ বাচনত যিকোনো ধৰণৰ গৰম বস্তু মানে আমি খাব নালাগে, গতিকে এই কামটো মানে প্লাষ্টিকৰ ডিছ হওক বা প্লাষ্টিকৰ তেনেকুৱা বস্তু দি আপোনালোকে প্ৰস্তুত নকৰিলে আপোনালোকৰ কাৰণে বেছি ভাল। এয়া মই আপোনালোকৰ বাবে এটি মানে অনুৰোধহে জনালো, বাকী কি কৰে কি নকৰে সেয়া আপোনালোকৰ সম্পূৰ্ণ নিজৰ সিদ্ধান্ত। এতিয়া এই দুয়োখিলা কলপাত এই ধৰণে মই ৰ'দত দি থৈ দিছো। এতিয়াৰ কামটো মানে ৰ'দত দিয়াই হ'ব, এইখিনি মই তিনিদিনমান এই ধৰণে ৰ'দত দিম। আৰু তিনিদিন প্ৰখৰ ৰ'দত দিয়াৰ পিছত চাওক আম পাপৰখিনি শুকাই এই ধৰণে একদম কলা যেন হৈ গৈছে। আৰু এইখিনি মই কলপাতত কিয় দিছিলো জানেনে? কথাটো হৈছে কি, কলপাতত দিলে মানে এৰুৱাবলৈ বহুত বেছি সুবিধা হয়। আৰু হৈছে কি, কলপাতত যদি এই ধৰণে দিওঁ এই ধৰণে মানে কলপাতৰ সৈতে বস্তুখিনি মই সংৰক্ষণ কৰি থৈ দিব পাৰিম। আৰু এয়া চাওক কলপাত খিলাৰ পৰা এই আম পাপৰখিনি ইমান সহজে এৰা খাই গৈছে। এতিয়া এই কামটো মই আৰু অলপ সহজ কৰিম। কি কৰিম জানেনে? মই পাকঘৰত ব্যৱহাৰ কৰা কেঁচিখনৰ সহায়ত কলপাতখিনি এই ধৰণে দীঘলে দীঘলে মই কাটি ল'ম। এয়া গোটেইখিনি কলপাত এই ধৰণে মই দীঘলে দীঘলে কাটি ললো। এতিয়া এই কাটি লোৱা কলপাত কেইখিলাৰ পৰা আম পাপৰখিনি ওলাবৰ কাৰণে চাওকচোন আৰু কিমান সহজ হৈ গৈছে, আৰু কামটো কৰিও বিৰাট ভাল লাগিছে তাৰমানে। আৰু কলপাতৰ পৰা এৰুৱাই লোৱা আম পাপৰখিনি এই ধৰণে মই মোৰ পাকঘৰত থকা কেঁচিখনৰ সহায়ত কাটি লৈছো। আপোনালোকে বেলেগ ধৰণে যদি কাটিব বিচাৰে কৰিব পাৰে, কোনো কথা নাই, যি আকৃতিতে নাকাটক এইখিনি কিন্তু খাবলৈ যথেষ্ট সোৱাদ লগা হৈছে। মই গোটেইখিনি আম পাপৰ এই ধৰণে কাটা নাই, অকণমান কাটি থৈ দিছো, আৰু বাকীখিনি এই ধৰণে মই কলপাতৰ সৈতে সংৰক্ষণ কৰিছো। মানে দীঘল দীঘলকে যে কলপাতখিনি কাটিছিলো সেইভাগে এই ধৰণে মেৰিয়াই মই বাচন এটাত থৈ দিম, আৰু মাজে মধ্যমে এইখিনি মই ৰ'দত দি থাকিম। আৰু কোনোবাই যদি ইচ্ছা কৰে এইখিনি ফ্ৰিজতো থৈ দিব পাৰিব। ভালদৰে ৰ'দত দি থাকিলে এইখিনি বস্তু এক দুই বছৰলৈ একদম সুন্দৰভাৱে নষ্ট নোহোৱাকৈ থাকিব, কিন্তু ডাঙৰ কথাটো হৈছে কি, এইখিনি খাবলৈ ইমান সোৱাদ লগা, এক দুই বছৰ মানে ঘৰত থাকিলেহে থাকা আৰু, সেইটো কথা অলপ সন্দেহজনক মানে। এতিয়া আপোনালোকে কমেণ্ট কৰি ক'বচোন ইতিমধ্যে কোনে কোনে আম পাপৰ বনালে আৰু কোনে কোনে এই ভিডিঅটো দেখি এতিয়া আম পাপৰ বনাবৰ কাৰণে মানে মনত এবাৰ হলেও চিন্তাটো আহিছে। লগতে এইটো আশা ৰাখিলো মোৰ আজিৰ এই ভিডিঅ'টো নিশ্চয় আপোনালোকৰ অকণমান হলেও টিকলামান হলেও কিবা এটা কামত আহিছে। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব বুলি মই আশা ৰাখিলো। ঠিক আছে বাৰু, তেতিয়াহলে মোৰ এই কোনোবা এটা অন্য ভিডিঅ'ত আপোনালোকক অতি সোনকালে আকৌ লগ পাই আছো।